বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি চাম আপোনালোকে কিদৰে অনলাইনত পাঞ্জাব নেশ্যনেল বেংকৰ একাউণ্ট এটা খুলিব PNB একাউণ্টৰ কাৰণে ফৰ্মখন আপুনি কিদৰে শুদ্ধভাৱে ফিল আপ কৰিব তাৰ বিষয়ে আমি ডিটেইলছ আলোচনা কৰিম গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰো বন্ধুসকল পাঞ্জাব নেশ্যনেল বেংকৰ একাউণ্ট খোলাৰ কাৰণে পাঞ্জাব নেশ্যনেল বেংকৰ এইটো ৱেবছাইটত আহিব লাগিব যাৰ লিংক মই ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপুনি ডাইৰেক্ট এই ৱেবছাইটত আহিব পাৰিব এই ৱেবছাইটত অহাৰ পিছত জাস্ট এইটো লিংকত ক্লিক কৰি ল'ব তাৰ পিছত বন্ধুসকল ইয়াৰ পৰা ষ্টেট সিলেক্ট কৰি ল'ব ষ্টেট সিলেক্ট কৰি লোৱাৰ পিছত ইয়াৰ পৰা সিটি সিলেক্ট কৰি ল'ব আপোনাৰ যেটো সিটি নিয়াৰেষ্ট সিটি হয় এটো সিলেক্ট কৰি ল'ব তাৰ পিছত নিয়াৰেষ্ট ব্ৰাঞ্চ সিলেক্ট কৰি ল'ব যত পাঞ্জাব নেশ্যনেল বেংক ওচৰত হয় এটো সিলেক্ট কৰি ল'ব তাৰ পিছত ইয়াতে কাস্টমাৰৰ নাম এন্টাৰ কৰি ল'ব মোবাইল নাম্বাৰ এন্টাৰ কৰি ল'ব আৰু ইমেইল আইডি ইয়াতে এন্টাৰ কৰি ল'ব তাৰ পিছত এই চেক মাৰ্ক দুটা ক্লিক কৰি ল'ব আৰু ক্যাপচা ইয়াতে ফিল কৰি ইয়াতে সাবমিটত ক্লিক কৰিব তাৰ পিছত বন্ধুসকল আপোনাৰ মোবাইলত এটা মেছেজ যাব যত আপোনাৰ TCRN নাম্বাৰ লিখা থাকিব এই নাম্বাৰটো ইয়াতে এন্টাৰ কৰিব আৰু সাবমিটত ক্লিক কৰি ল'ব তাৰ পিছত বন্ধুসকল কেনেকুৱা ধৰণৰ একাউণ্ট আপুনি বিচাৰে জাস্ট ইয়াতে সিলেক্ট কৰি ল'ব নৰমাল একাউণ্ট বিচাৰিছে নে এক্সট্ৰা অৰ্ডিনাৰী একাউণ্ট বিচাৰিছে নে অন্য কিবা বিচাৰিছে জাস্ট ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব মই প্ৰথমটো সিলেক্ট কৰি লৈছো জেনাৰেল একাউণ্ট সিলেক্ট কৰি লৈছো তাৰ পিছত ইয়াৰ পৰা পাব্লিক সিলেক্ট কৰি ল'ব আৰু যদি ষ্টাফ হয় ইয়াৰ পৰা ষ্টাফ সিলেক্ট কৰিব আৰু যদি সিনিয়ৰ সিটিজেন হয় ইয়াতে সিলেক্ট কৰি ল'ব তাৰ পিছত এক্সিস্টিং কাস্টমাৰত নো সিলেক্ট কৰি ল'ব তাৰ পিছত আপোনাৰ নেম ইয়াতে এন্টাৰ কৰি ল'ব তাৰ পিছত কাস্টমাৰৰ টাইটেল ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত কাস্টমাৰৰ নেম ইয়াতে এন্টাৰ কৰি ল'ব যেটো আধাৰ কাৰ্ডৰ মতে সেম হ'ব লাগিব বেলেগ হলে নহব তাৰ পিছত ফাদাৰ্স নেম অৰ মাদাৰ্স নেম ইয়াৰ পৰা এন্টাৰ কৰি ল'ব তাৰ পিছত কাস্টমাৰৰ ডেট অফ বাৰ্থ ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত কাস্টমাৰৰ জেন্ডাৰ মেল ফিমেল হেতু সিলেক্ট কৰি ল'ব মাদাৰ্স নেম ইয়াতে এন্টাৰ কৰিব তাৰ পিছত মেৰিড নে সিঙ্গেল ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত ৰিলিজিয়ন ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত ক্যাটেগৰী যেটো আছে হেতু ইয়াৰ পৰা সিলেক্ট কৰি ল'ব জেনাৰেল নে SC ST OBC ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত অকুপেশন ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত ইনকাম কিমান আপোনাৰ জাস্ট ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত টাৰ্নওভাৰ কিমান ইয়াতে এন্টাৰ কৰি ল'ব পাৰে যেটো অপচনেল হয় তাৰ পিছত পেন কাৰ্ড নাম্বাৰ ইয়াতে এন্টাৰ কৰি ল'ব নাম্বাৰ যদি আছে জাস্ট ইয়াতে এন্টাৰ কৰি ল'ব তাৰ পিছত নেশ্যনেলিটি ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত ইয়াতে ৰেসিডেন্টাল ইন্ডিভিজুৱেল বুলি সিলেক্ট কৰি ল'ব তাৰ পিছত মোড অফ অপাৰেশন সেলফ পে থাকিব তাৰ পিছত যদি আপুনি বিবাহিত আৰু মেৰিডৰ পিছত আপোনাৰ নেম চেঞ্জ হৈছে ইয়াতে এন্টাৰ কৰি ল'ব সাৰনেম ইয়াতে এন্টাৰ কৰি ল'ব তাৰ পিছত এড্ৰেছ ইয়াতে ফিল কৰিব ষ্টেট ইয়াৰ পৰা সিলেক্ট কৰি ল'ব সিটি ইয়াৰ পৰা সিলেক্ট কৰিব আপোনাৰ যেটো সিটি হয় জাস্ট ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত পিন কোড এন্টাৰ কৰি ল'ব তাৰ পিছত মোবাইল নাম্বাৰ অটোমেটিক্যালি ইয়াতে শো হ'ব ইমেইল আইডি ইয়াতে শো হ'ব তাৰ পিছত যদি আপোনাৰ কৰস্পন্ডেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ সেম হয় জাস্ট ইয়াতে চেক মাৰ্কত ক্লিক কৰি ল'ব আৰু এইখিনি অটোমেটিক ফিল হৈ যাব তাৰ পিছত প্ৰুফ অফ আইডেন্টিটি জাস্ট ইয়াৰ পৰা আধাৰ কাৰ্ড সিলেক্ট কৰি ল'ব বন্ধুসকল বেলেগ যদি আপুনি সিলেক্ট কৰি লয় তেনে একাউণ্টটো হওঁতে হয়তো ডিলে হ'ব পাৰে জাস্ট আধাৰ কাৰ্ড সিলেক্ট কৰি ল'ব তাৰ পিছত ইয়াতে আধাৰ কাৰ্ড নাম্বাৰ এন্টাৰ কৰি ল'ব তাৰ পিছত আকৌ এড্ৰেছ প্ৰুফ হিচাপতে জাস্ট ইয়াৰ পৰা আধাৰ কাৰ্ড সিলেক্ট কৰি ল'ব আধাৰ কাৰ্ড নাম্বাৰ আকৌ এন্টাৰ কৰি ল'ব আৰু সেভ এণ্ড প্ৰচিডত ক্লিক কৰি ল'ব তাৰ পিছত বন্ধুসকল যদি কাস্টমাৰজন মাইনৰ হয় ইয়ে সিলেক্ট কৰিব লাগিব যদি মাইনৰ হয় আপুনি অনলাইন কৰিব নোৱাৰিব বৰ্তমান এইটো ফেসিলিটি নাই সো নো কৰি ল'ব সো এইটো মাইনৰৰ ডিটেইলছ খিনি ফিল আপ কৰিব নালাগে তাৰ পিছত নমিনি যদি দিব বিচাৰে তেনেহলে এইটো ফিল আপ কৰি ল'ব লাগিব নমিনি নেম ইয়াতে দিব লাগিব ৰিলেশনশিপ কি হয় এইটো দিব লাগিব তাৰ পিছত নমিনেশন ডিটেইলছ ইয়াতে এন্টাৰ কৰি ল'ব ইয়াতে নমিনিৰ নাম লিখি ল'ব তাৰ পিছত ৰিলেশনশিপ কি নমিনিৰ হেতু ইয়াতে সিলেক্ট কৰি ল'ব তাৰ পিছত ইয়াতে হাউস নাম্বাৰ এন্টাৰ কৰিব ষ্ট্ৰীট নেম ৰোড বা লোকেলিটি ইয়াতে এন্টাৰ কৰিব তাৰ পিছত ষ্টেট ইয়াৰ পৰা সিলেক্ট কৰিব তাৰ পিছত সিটি ইয়াৰ পৰা সিলেক্ট কৰিব তাৰ পিছত পিন কোড ইয়াতে সিলেক্ট কৰিব যদি নমিনি মাইনৰ হয় তেনেহলে ইয়েছত ক্লিক কৰিব আৰু নহলে নোত ক্লিক কৰিব তাৰ পিছত বন্ধুসকল এই একাউণ্টৰ লগত আপোনাক কি ফেসিলিটি লাগিব ইয়াৰ পৰা সিলেক্ট কৰিব যদি চেকবুক লাগে ইয়াৰ পৰা সিলেক্ট কৰি ল'ব যদি ইন্টাৰনেট বেংকিং লাগে ইয়াতে ক্লিক কৰি ল'ব আৰু যদি মোবাইল বেংকিংও লাগে জাস্ট ইয়াতে ক্লিক কৰি ল'ব
তাৰপিছত বন্ধুসকল ইয়াৰ পৰা নো সিলেক্ট কৰিব তাৰপিছত বন্ধুসকল তলত আহিব সেভ এণ্ড প্ৰসিডত ক্লিক কৰিব তাৰপিছত বন্ধুসকল আপোনাৰ ফৰ্মটো সাকসেসফুলি সাবমিট হৈ যাব আৰু সাবমিট হোৱাৰ পিছত আপোনাৰ একাউণ্টটো ওপেন হোৱাৰ কাৰণে ৰেডি হৈ গৈছে তাৰপিছত আপুনি আপোনাৰ মোবাইলত ৰিসিভ কৰা TCRN নাম্বাৰটোৰ সৈতে আপোনাৰ ফটো আইডি প্ৰুফ আৰু এড্ৰেছ প্ৰুফ অৰ্থাৎ আধাৰ কাৰ্ডৰ জেৰক্স কপি লৈ আৰু অৰিজিনাল কপি লৈ কেনে আপোনাৰ নিয়াৰেষ্ট ব্ৰাঞ্চত যাব লাগিব আৰু উইদিন 7 ডেজৰ ভিতৰত যাব লাগিব 7 দিনৰ ভিতৰত যাব লাগিব উইদিন 7 ডেজৰ ভিতৰত আপুনি নিজৰ ব্ৰাঞ্চত যাব আৰু তাৰ পৰা অতি সোনকালে আপোনাক এটা একাউণ্ট নম্বৰ দিব আৰু আপোনাৰ বেংক একাউণ্টখন সাকসেসফুলি ওপেন হৈ যাব সো বন্ধুসকল আজিৰ ভিডিওটোত এইখিনি আছিল যদি এই ফৰ্মটো ফিল আপ কৰোঁতে কিবা অসুবিধাৰ সন্মুখীন হয় তেনেহলে নিশ্চয় কমেন্ট কৰিব আমি ৰিপ্লাই দিম ধন্যবাদ